Hi guys, after a long time, yes, I am back. আজি এক্সাম শেষ হোৱা প্ৰায় দুসপ্তাহ হ'ল য়েছ দুসপ্তাহ আৰু মোৰ টেবুলখন আজিলৈকে ঠিক নহ'ল মই ঘৰত আমনি লাগে কৈ থাকোঁ মাক কিবা কৈ থাকোঁ মায়ে কৈছে তই টেবুলখন কিয় চাফা নকৰ টেবুলখন কি কৰিবলৈ এনেকৈ লেতেৰা কৰি থৈ দিছ আমনি লাগে কিবা লাগে কৈ আছ বোলে চ' আজি মই ভাবিছোঁ টেবুলখন চাফা কৰোঁ গাইজ এইখন সকল মোৰ মাৰ স্কুলত লগাবলৈ ড্ৰয়িং কৰি দিছোঁ চিচি কেনেকুৱা আছে যোন নাচাব আৰু ইয়াৰ মোৰ টেবুল অৱস্থা এইখিনি কিতাপ মানে আধা কিতাপ মই এক্সাম যোনদিনা যোনদিনা শেষ হৈ আছে তলত ভৰাই দিছোঁগৈ কিন্তু এইখিনি থাকি গ'ল এইখিনি আৰু মোৰ মানে ইয়াতে নোসোমালে আৰু তাৰপিছত চ' এতিয়া এইখিনিকে ঠিক কৰোঁ আৰু এইখন টেবুলখন অৱস্থা নোহোৱা হৈছেগৈ গাইজ জেগা নোহোৱা হৈছেগৈ কি কৰো তাৰমানে ওপৰটোতো জেগা নাই চাগে নাই তলতো জেগা নাই এইটোত মানে আৰু আছে কিন্তু এইটো নকৰা মই এইটোতে কেনেবাকৈ মিলাব লাগিব আৰু কি যে এইখিনি ওলাই থৈ দিলোঁ কাৰণ হেৰিত লাগিব নেকি চিউইটৰ প্ৰিপাৰেশ্যনৰ কাৰণে এন চি আৰ টি লাগে বোলে আৰু সেইখিনি হ'ব মোৰ বাইজনীৰ গোটেই আনিছিলোঁ তাৰপৰা তাইক দিব লাগিব চ' বেচিকেলি ভিডিঅ'টো মই কৰিব লৈছোঁ হেৰি মোৰ ফিউচাৰ প্লেন কি 12ৰ পিছত মই কি কৰিম চ' মই মানে কি ক'ম ফাৰ্ষ্টত ষ্টাৰ্ট কৰি মই কমাৰ্চ কেনেকৈ ল'লোঁ চ' মোৰ ক্লাছ ছেভেন এইটলৈকে মোৰ ছায়েন্স লোৱাৰ মন আছিল বাট ছেভেনলৈকে মোৰ ছায়েন্স লোৱাৰ মন আছিল দেন কি হ'ল নাজানো আই ট'ল্ড মাই পেৰেণ্টছ ডেট নলওঁ মই ছায়েন্স 9ত গৈছোঁ দেই মই ছায়েন্স নলওঁ বুলি দেন মা দেউতাই ক'লে কি আৰ্টছ বা কমাৰ্চ কোনোবা এটা লৈ লওঁ আৰু তাৰপিছত সেনেকৈ সেনেকৈ লকডাউন আহিল তাৰপিছত তাৰপিছত ক্লাছ 10টো বাৰু অফলাইন এক্সাম দিলোঁ দেন মেট্ৰিক দিলোঁ মেট্ৰিকত 83% আহিল তাৰপিছত মই ভাবিছোঁ আৰ্টছৰ ছাবজেক্ট এটাতো 10ত পঢ়াই গৈছে চ' অলপ নতুনকৈ কিবা পঢ়োঁ আৰু সেইকাৰণে কমাৰ্চ ল'লোঁ তাৰপিছত কমাৰ্চ ল'লে মই কি কৰিম সেইটো গম নাপাওঁ দেই আই ইভেন দ' মই একো ৰিচাৰ্চে কৰা নাছিলোঁ কমাৰ্চৰ কেনে কি কেনেকুৱা থাকে তথাপিও লৈ লৈছোঁ দেন যেতিয়া ষ্ট্ৰীম ছিলেক্ট কৰিলোঁ তেতিয়া অলপ চালোঁ যে এয়া এয়া ছাবজেক্ট থাকে এয়া এয়া থাকে মই ভাবিছোঁ ঠিক আছে পঢ়ি লওঁ ন তাৰপিছত 11 দিলোঁ 11ত ইমান এটা ভাল ৰিজাল্ট নহ'ল বাৰু তাৰপিছত প্ৰিটেষ্ট দিলোঁ প্ৰিটেষ্টৰ নাই মাৰ্কছ নাই তাৰপিছত এতিয়া 12 দিলোঁ 12ত বাৰু ঠিকে হৈছে এক্সাম কিন্তু ৰিজাল্ট দিলেহে গম পাম কাৰণ মোৰ 11তো ভালেই আছিল তথাপিও মাৰ্কছ কম পাইছোঁ চ' নাজানো কি হয় তাৰপিছত দেন মই 11ত হেৰি পুৰা ৰিচাৰ্চ কৰিলোঁ কি কি ফিল্ডত যাব পাৰি দেন
শুনিছোঁ চি চি লাইক চি ইউ কি, তাৰপিছত আৰু শুনিলোঁ চি এম এ, দেন মোৰতো ভাল লাগিল চি এম এটো। আৰু এইটো বহুতে গমো নাপায়, এইটো হ'ল কষ্ট এণ্ড মেনেজমেণ্ট একাউণ্টেণ্ট, য়েছ চ' চিমিলাৰ টু চি বাট নট অলপমান বেলেগ আৰু, অকণমান চিমিলাৰ অনলি অ'কে। তাৰপিছত এয়া চি এম এ কৰিম বুলি ভাবিছোঁ, দেন এতিয়া মই ৰিজাল্ট দিলেহে এতিয়া ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিম। মানে আমাৰ নৰ্থ ইষ্টৰ কাৰণে কিবা বোলে ফি ৱেফাৰ স্কিম আছে, নাজানো বাৰু, সেইটো কাৰণে অনলাইন ৰেজিষ্ট্ৰেশ্যন নহয়, চ' অফলাইন কৰিব লাগিব গুৱাহাটীত যাই কিনে। সেইকাৰণে ৰিজাল্টৰ পিছতে কৰিম আৰু, নহ'লে আৰু এতিয়া তাৰপিছত চি ইউ টিৰ বিষয়ে আগতেতো গম পোৱা নাছিলোঁ, লাষ্ট ইয়াৰহে গম পাইছোঁ চি ইউ টি নামৰ কিবা বস্তু থাকে বোলে, সেইকাৰণে আৰু সেইটো কাৰণেও প্ৰিপেৰেশ্যন কৰিম আৰু, সেয়াই আৰু। তাৰপিছত চি এম এ কৰিম, জানো কি হয়, তথাপিও মোৰ বাৰু মন আছে। মানে এদিন ক্লাছত সুধিছে আমাৰ প্ৰফেচাৰ এটাই, চবকে সুধিছে আৰু থিয় কৰে কৰে এম ইন লাইফ বোলে, মই আৰু কৈছোঁ ধুনীয়াকৈ আই ৱেণ্ট টু বিকম চি এম ই। তাৰপিছত ছাৰে কৈ দিছে ফুল ফৰ্মটো কি, মই ক'লোঁ কষ্ট এণ্ড মেনেজমেণ্ট একাউণ্টেণ্ট বুলি। তাৰপিছত কৰে কি, মইতো ইমান নাজানো ন কি কৰে, মই মানে নামটো শুনিছোঁ মোৰ ভাল লাগিল, সেইকাৰণে মই ভাবিছোঁ দেন মই ঘৰ ক'লোঁ কি কষ্ট অডিট কৰে কিবা কৰে, দেন মই ঘৰত আহি চালোঁ যে এছ এইবিলাক ফিল্ডতে কৰে বাৰু, কিন্তু ইমানো ভালকৈ নাজানো, মানে মই এতিয়াও ইমান ভালকৈ নাজানো, বাট য়েছ এইটো স্কোপ আছে আছে, বহুতে ভাবে চি এম এৰ স্কোপ নাই, বাট আছে চি এম এৰ স্কোপ। চ' মই ভাবিছোঁ এতিয়া সেইটোৱে মোৰ ফিউচাৰ প্লেন যে মই অঁ প্লাছ বিকম কৰিম, য়েছ সেইকাৰণে চি ইউটি দিম। বিকম ক'ত কৰোঁ নাজানো বাৰু, চি ইউটি দি লওঁ তাৰপিছত গম পাম ন। চ' সেয়াই আৰু, নেক্সট আৰু কি হৈ থাকে গম পাই যাব। বাই বাই।